Hello everyone, welcome to the new market analysis video. So, ইয়াতে মাৰ্কেটে এটা ইণ্টাৰেষ্টিং এটা পেটাৰ্ণ আজি ক্ৰিয়েট কৰিছে। লাইক চাওক, মাৰ্কেট আজি ইয়াতে খুলিছে। অ'কে, 9:15 কেণ্ডেল হয় এইটো। এণ্ড এইটো এটা ৰেজিষ্টেঞ্চ লেভেল আছিলে মাৰ্কেটৰ। চ' ইয়াতে চাওক, মই যদি ইয়াতে আপোনাক সৰু টাইম ফ্ৰেমত দেখাওঁ, 15 মিনিট টাইম ফ্ৰেমত, তো যিহেতু এইটো এটা ইম্পৰ্টেণ্ট লেভেলৰ ৰেজিষ্টেঞ্চ আছিলে মাৰ্কেটত, চাওক এইটোৰে বহুত ইম্পৰ্টেণ্ট লেভেল ৰেজিষ্টেঞ্চ হয়, ৰাইট? ইয়াতে চাওক মাৰ্কেট কিমান বাৰ ৰেজিষ্টেঞ্চ লৈছে। ইয়াতে চাওক ৰেজিষ্টেঞ্চ, অ'কে, ইয়াতে ৰেজিষ্টেঞ্চ লৈছে, অ'কে। চ' ইয়াতে চাওক ৰিচেণ্টলি আজি কেইদিনমান আগত মাৰ্কেট ইয়াৰ পৰা ৰেজিষ্টেঞ্চ লৈছে, ইয়াৰ পৰা ৰেজিষ্টেঞ্চ লৈছে, ইয়াৰ পৰা ৰেজিষ্টেঞ্চ লৈছে। চ' আজি মাৰ্কেট খুলিছে ইয়াতে, এইটো হৈছে 9:15 কেণ্ডেল। মাৰ্কেট ইয়াতে খুলি কেনে ওপৰত গৈছে এণ্ড ইয়াৰ পৰা ৰিজেকশ্যন লৈ কেনে চাইছেনে পিন বাৰটো, লাইক উইকটো যোনটো আছে কেণ্ডেলৰ উইকটো ইয়াৰলৈকে গৈছে এণ্ড একজেক্টলি এইটো ট্ৰেণ্ড লাইনৰ পৰা মাৰ্কেটে ৰেজিষ্টেঞ্চ লৈ কিনে মাৰ্কেট তলত আহিছে। অহাৰ পিছত মাৰ্কেটে ইয়াতে আকৌ ড'জি ক্ৰিয়েট কৰিছে, ড'জি ক্ৰিয়েট কৰি কিনে মাৰ্কেট আকৌ উঠিছে, অ'কে, আকৌ এইটো লেভেলত গৈছে, আকৌ ইয়াৰ পৰা ৰিজেকশ্যন লৈ কিনে তলত আহিছে, আকৌ উঠিছে, অ'কে। চ' চাইছে কিমান বাৰ মাৰ্কেটে লাইক ৰিট্ৰেচমেণ্ট কৰি কেনে এইটো জ'ন এৰিয়া ব্ৰেক কৰিছে, যোনটো ইমান ৰেজিষ্টেঞ্চ লেভেল আছিলে ইমান টাইম ধৰি মাৰ্কেটৰ। তো ইয়াতে চাওক, ইয়াতে বহুত মানুহে ট্ৰেপ হৈছে, ইয়াতে আমিও ট্ৰেপ হৈছোঁ। লাইক মই ইয়াতে যেতিয়া মাৰ্কেট এইটো লেভেল ব্ৰেক কৰি কিনে মই আকৌ ইয়াতে লাইক চেল কৰিব দিছিলোঁ, লাইক মোৰ ভিউ নেগেটিভ আছিলে। যেতিয়া মাৰ্কেট আকৌ ওপৰত গৈছে, তো ইয়াতে মোৰ অলপমান ষ্টপ লছ হিট হৈ গৈছে, অ'কে। তাৰপিছত ইয়াতে আকৌ যেতিয়া এক ছেকেণ্ড, মানে মাৰ্কেট আপোনাৰ যেতিয়া আপোনাৰ এইটো লেভেল ব্ৰেক কৰিব ওলাইছিলে, মই ইয়াতে আপোনাৰ পুট বাই কৰিব দিছোঁ। তো মাৰ্কেট হালকা তলত গৈছে, আকৌ ঠিক গৈছে ইয়াতে। চ' ইয়াতে আমি সৰু সুৰা প্ৰফিট লৈছোঁ আৰু ইয়াতে ব্ৰেক ইভেনতো ওলাইছোঁ। যেতিয়া মাৰ্কেট আকৌ ওপৰত গৈছে, তো ভাবিলোঁ এতিয়া যিহেতু মাৰ্কেটে ইয়াৰ পৰা ছাপৰ্ট লৈ কেনে গৈছে, যোনটো ইম্পৰ্টেণ্ট জ'ন আছিলে মাৰ্কেটৰ, ইয়াৰ পৰা ছাপৰ্ট লৈ কেনে গৈছে, এতিয়া মেবি এইটো লেভেল ব্ৰেক কৰিব, বাট মাৰ্কেট কৰা নাই, মাৰ্কেট আকৌ তলত আহি গৈছে, ইয়াতে আমাৰ ষ্টপ লছ হিট হৈ গৈছে। তাৰপিছত আকৌ মাৰ্কেট ওপৰত গৈছে, তাৰপিছত ইয়াতে মই আকৌ কল বাই কৰিব দিছিলোঁ, ইয়াৰ পৰা মাৰ্কেট মমেণ্টাম দিছে। তো মমেণ্টাম দিয়াৰ পিছত আপোনাৰ এটা 50 মিনিটৰ কেণ্ডেল এটা বনাইছিলে, মমেণ্টাম দিছিলে, বাট আকৌ মাৰ্কেট ছাইডৱেজ হৈ গৈছে, এতিয়া আকৌ ৰেঞ্জত হৈ গৈছে। তাৰপিছত ৰেঞ্জটো ব্ৰেক কৰি দিছে লাষ্টৰ এণ্ডিঙৰ পিনে, চাইছে? চ' চাওক, এইটো মানে আপোনাৰ কি বুজাই আছে, এইটো আপোনাৰ ইমান টাইমৰ ৰেজিষ্টেঞ্চ লেভেল আছিলে মাৰ্কেটৰ, এইটো আকৌ মাৰ্কেটে এইটো ব্ৰেক কৰিছিলে, তাও কি ইমান আপোনাৰ পুল বেকছ লৈ কেনে ব্ৰেক কৰিছিলে, বাট ষ্টিল ছাষ্টেইন কৰা নাই। এইটো কি বুজাই আছে, মানে আপোনাৰ বায়াৰ্ছৰ ইয়াতে পটেনচিয়েল নাছিলে, অ'কে, অৰ আপুনি ক'ব পাৰে যে এইটো এটা ফেক ব্ৰেকআউট হয়। তো ফেক ব্ৰেকআউট যেতিয়া হয় মাৰ্কেটত, যেতিয়া আমি ক'ৰবাত ফেক ব্ৰেকআউট দেখা পাওঁ, য'ত মানে মাৰ্কেটে বহুতকেইটা লিকুইডিটি লৈছে, লিকুইডিটি মিনছ হোৱাট, চাওক ইয়াতে যেতিয়া ব্ৰেকআউট দিছে, মেক্সিমাম বায়াৰ্ছে ইয়াতে এণ্ট্ৰি লৈছে, ৰাইট? তাৰপিছত মাৰ্কেট কনচেন্ট্ৰেশ্যন কৰি কিনে আৰু মানুহে ভাবিছে যে না আৰু এটা ব্ৰেকআউট আহিব, মাৰ্কেট আকৌ তলত নমাই দিছে। চ' ইয়াতে মাৰ্কেটে লিকুইডিটি গ্ৰেপ কৰি লৈছে। চ' এতিয়া যদি মাৰ্কেটছে ফৰ এক্সাম্পল আজিৰ যোনটো মেজৰ ছাপৰ্ট লেভেল আছিলে আৰু প্ৰিভিয়াছলি এইটো এটা ৰেজিষ্টেঞ্চ লেভেল আছিলে, এই জ'নটো যদি মাৰ্কেটে যদি ব্ৰেক কৰিছে, দেন আমি ইয়াতে এটা বহুত ফাষ্ট ফলিং দেখিব পাম মাৰ্কেটত, অ'কে। চে ফৰ এক্সাম্পল মাৰ্কেটে যদি 51,000ৰ লেভেলটো যদি ব্ৰেক কৰিছে, এইটো মই মেজৰ লেভেল মাৰ্ক কৰি আছোঁ, এইটো মই ৰেড কালাৰৰ দি আছোঁ, অ'কে। এইটো 51,000ৰ লেভেলটো যদি মাৰ্কেটে মানে ছাষ্টেইন নকৰে, এইটো যদি ব্ৰেক কৰি দিছে, তেনে আমি ডেফিনেটলি এটলিষ্ট 50,800লৈকে আমি এটা ফল দেখিব পাম। এইটো এটা হ'ব, এইটো এটা জ'ন হৈ যাব মাৰ্কেটৰ। ইয়াতে আমি সৰু সুৰা এটা পইণ্টছ আমি ইয়াতে কেপচাৰ কৰিব পাৰিম ফাষ্ট মুভৰ কাৰণে। যদি এইটোও ব্ৰেক হৈ গৈছে, দেন আমাৰ কাৰণে নেক্সট লেভেল হ'ব আপোনাৰ চে 50,400। তাৰ আগত এনেকুৱা খাছ ৰেজিষ্টেঞ্চ নাই, ইয়াতে সৰু সুৰা আছে, এইবোৰ লেভেলছ, অ'কে। চ' 50,600 হ'ব এটা আমাৰ নেক্সট ছাপৰ্ট লেভেল। নেক্সট ছাপৰ্ট লেভেল হ'ব 50,400। চ' এইবোৰ চব লেভেলছ হয়, মেজৰ লেভেল। যদি মাৰ্কেটে এইবোৰ চব ব্ৰেক কৰি দিছে, দেন মেজৰ যোনটো জ'ন আছে, এইটো হৈছে আপোনাৰ 49,700।
যদি মাৰ্কেটে এই জোনটো যদি ব্ৰেক কৰি দিছে 50,400 লেভেলটো যদি ব্ৰেক কৰি দিছে মাৰ্কেট ডাইৰেক্টলি ইয়ালৈ টাইম কৰিব চ' চাওক এতিয়া আমাৰ তাত এটা ডাঙৰ চেলিঙৰ কাৰণে ভিউ আছে যদি মাৰ্কেট ফল হয় ইয়ালৈকে আমি দেখিব পাম কিন্তু ইন কেছ মাৰ্কেটে যদি আপোনাৰ এইটো লেভেল ব্ৰেক নকৰে চে আপোনাৰ এইবোৰ হায়াৰ লোজ বনাই আছে ইয়াতে চাওক মাৰ্কেট বাৰে বাৰে এইটো পইণ্টৰ পৰা বাইং দি আছে আকৌ বাইং দিছে বাট বাইং উইক হৈ গৈ আছে চে এতিয়া মাৰ্কেট এইটো হাই আজি যোনটো মাৰ্কেটৰ হাই আছিলে এইটো হাই ব্ৰেক কৰি দিছে এতিয়া চে এইটো হাই ব্ৰেক কৰি দিছে মাৰ্কেট এনেকে তলত আহিছিলে তলত আহি কিনে আকৌ ইয়াৰ পৰা ছাপৰ্ট লৈ কিনে উঠি কিনে এইটো হাই ব্ৰেক কৰিছে দেন মাৰ্কেট আকৌ বুলিছ হৈ যাব আমাৰ ফাৰ্ষ্ট বাইঙৰ লাইক লেভেল চেগব এইটো হৈছে আমাৰ ফাৰ্ষ্ট টাৰ্গেট ফৰ বাইং ছেকেণ্ড টাৰ্গেট এইটো থাকিব অ'কে চ' 51,600 বা 51,500 বুলি ধৰিব পাৰোঁ আমি এণ্ড 51,800 চ' আমাৰ এইবোৰ মেজৰ লেভেলছ আহিব বেংক নিফটিৰ কাৰণে চ' আপুনি আই হোপ আপুনি বুজি আছে চ' এতিয়া যদি চে মইতো ডেইলি আপোনাৰ গাইডেঞ্চ দি আছোঁ বাট চে ফৰ এক্সাম্পল মই ৰাতিপুৱা মই কিবা এটা কামত বিজি হ'লোঁ মই দিব নোৱাৰিলোঁ আপোনালোকে যদি ইন কেছ ষ্টিল দেখা পায় যে 51,000ৰ লেভেলটো যদি ব্ৰেকআউট হৈ গৈছে আপোনালোকে ইয়াতে ডাইৰেক্টলি আপুনি ইয়াতে এটা মানে শ্বৰ্ট পজিশ্যন এটা বনাব পাৰে আপুনি ইয়াতে এটলিষ্ট এইটো লেভেললৈকে অ'কে যদি এইটো লেভেল যদি ব্ৰেকডাউন কৰিছে আৰু অৰছে যদি মাৰ্কেট এনেকৈ ব্ৰেকডাউন কৰিছে এনেকৈ যদি কিবা এটা হাই বনাই কিনে আহিছে দেন এইটো হাইৰ ওপৰত ষ্টপ লছ ৰাখি কিনে এটলিষ্ট আপুনি এইটো টাৰ্গেটলৈকে যাব পাৰে ফাৰ্ষ্ট টাৰ্গেট যেতিয়া মাৰ্কেটে এইটো ব্ৰেক কৰিছে আৰু ইয়াতে যদি মই EMAs যদি মই দেখাওঁ চাওক EMAs আপোনাৰ 5 মিনিট টাইম ফ্ৰেমত এইটো এটা মেজৰ 200 EMA ছাপৰ্ট লৈ আছে মানে এইটো এটা ট্ৰেণ্ড লাইনটো ছাপৰ্ট কৰি আছে এণ্ড 15 মিনিট টাইম ফ্ৰেমত আপোনাৰ ইয়াতে EMA আছে তো 50 মিনিট টাইম ফ্ৰেমত আমাৰ 50 মিনিট টাইম ফ্ৰেমত আপুনি 200 EMA এজ আপুনি টাৰ্গেট ল'ব পাৰে অ'কে এইটো লেভেললৈকে যদি এইটো ব্ৰেক হয় আৰু চে মাৰ্কেট যদি আপোনাৰ ইয়াৰ পৰা যদি চে ইয়াতে খুলিছে ইয়াতে ক'ৰবাত যদি চাবা ছাইড ৱে যদি খুলি গৈছে মাৰ্কেট তেন্তে আমাৰ কাৰণে ডেফিনেটলি বহুত ভাল হৈ যাব আমি এটা ভাল অপৰচুনিটি পাম যদি মাৰ্কেট ছাইড ৱেজ খুলিছে ইয়াতে ক'ৰবাত খুলিছে ইয়াৰ পৰা যদি ৰিজেকশ্যন লৈ কিনে ব্ৰেক কৰাৰ আগতে ইয়াতে শ্বৰ্ট কৰিব ইজিলি এটা ফল আমি ইয়াতে দেখিব পাম অ'কে চ' চাই লওঁ কি হয় এতিয়া কালি মাৰ্কেট কেনেকুৱা খোলে বা কিবা ৰাতাৰাতি কিবা নিউজ থাকে বা UK মাৰ্কেট বা US মাৰ্কেট কেনেকুৱা খোলে চ' এইটো চাই লওঁ চ' এইটো আমাৰ হৈ যাব লেভেলছ বেংক নিফটিৰ কাৰণে এতিয়া যদি আমি চাওঁ নিফটি অ'কে চ' নিফটি অল টাইম হাইৰ পৰা ৰিজেকশ্যন লৈ আছে অল টাইম হাইৰ পৰা মাৰ্কেটে ৰিজেকশ্যন লৈছে পুৰা টোটেলি এণ্ড এইটো এটা ইম্পৰ্টেণ্ট ছাপৰ্ট লেভেল হ'ব এতিয়া নিফটিৰ কাৰণে তো যদি আপোনাৰ নিফটি এইটো লেভেল ব্ৰেক কৰি দিছে দেন ডেফিনেটলি ক'ৰলৈকে ফল আহিব পাৰে এটলিষ্ট এইটো লেভেললৈকে ইয়াৰলৈকে আমি টাৰ্গেট ল'ব পাৰিম নিফটিত অ'কে এইটো এটা ভাল জোন হৈ যায় তো এইটো এটা মেজৰ টাৰ্গেট আমাৰ হ'ব পাৰে এণ্ড চাওক এইটো ইয়াতে বাইং ইমান ষ্ট্ৰং ব্ৰেকআউট হৈছে বাট পিছত আকৌ মমেণ্টাম নাই মাৰ্কেটৰ মাৰ্কেট ব্ৰেক কৰি কিনে আকৌ ইয়াতে আপোনাৰ চাওক এইটো ব্ৰেকআউটত মেক্সিমাম বায়াৰ্ছে এণ্ট্ৰি লৈছে ৰাইট এইটো ব্ৰেকআউটত মেক্সিমাম বায়াৰ্ছে এণ্ট্ৰি লৈছে বাট ইয়াতে এক্সপেক্ট কৰি আছে যে অল টাইম হাই ব্ৰেক কৰিব চ' মাৰ্কেট আকৌ ডাবল টপ বনাই কিনে ইয়াতে আকৌ ফল দিছে চ' এতিয়া আমাৰ কাৰণে ইয়াৰ ওপৰত গ'লেহে মাৰ্কেট আমি বাইঙৰ কথা ভাবিম এতিয়া মানে মাৰ্কেট এতিয়া মে বি টপ বনাই দিছে এনেকুৱা আমি ভাবিব পাৰিম যে মাৰ্কেটৰ টপ হৈ গৈছে এতিয়া এটা ফল আহিব লাগে চ' যদিহে এইটো ব্ৰেক কৰে তেতিয়াহে আমি লাইক আমাৰ ভিউ আমি চেঞ্জ কৰিম আমাৰ যোনটো আমি প্লেন কৰিছোঁ এইটো চেঞ্জ হ'ব অ'কে যদি মাৰ্কেট আপোনাৰ এইটো লেভেল যদি ব্ৰেকডাউন দি দিছে ইয়াৰ তলত যদি আমি কালি এবাৰো দেখা পাওঁ আমি ডাইৰেক্টলি শ্বৰ্ট কৰিম ইয়ালৈকে অ'কে আমাৰ ক্লিন টাৰ্গেট থাকিব ইয়াতে মই চাম বেলেগ ছেক্টৰছো চাম কেনেকুৱা কৰি আছে চাওক 15 মিনিট টাইম ফ্ৰেমত আপোনাৰ এইটো EMA ক্ৰছ অভাৰ হৈ আছে চ' ইয়াৰলৈকে আমাৰ টাৰ্গেট ইজিলি থাকিব বাট আমি ইমানো নলওঁ আমি ইয়াৰলৈকে ল'ম চাওক ইয়াতে এইটো ইম্পৰ্টেণ্ট ছাপৰ্ট হয় চাওক ইয়াতে 200 EMA হৈছে চাইছে কেনেকুৱা লাইক চেঞ্চ বনি আছে ইয়াতে শ্বৰ্ট কৰা চ' 1 আৱাৰ টাইম ফ্ৰেমত চাওক ইয়াতে এটা ইম্পৰ্টেণ্ট ছাপৰ্ট হৈ আছে ইয়াতে EMA আৰু ইয়াতে ইম্পৰ্টেণ্ট ৰেজিষ্টেঞ্চ হ'ব তো বেষ্ট টাৰ্গেট হ'ব লাগে এইটো আমাৰ কাৰণে নিফটিৰ কাৰণে অ'কে চ' এতিয়া মই বেলেগ ছেক্টৰ চাওঁ অ'কে HDFC বেংক আপোনাৰ এইবোৰ EMA গুচাই দিওঁ ছাইডৱেজ হৈ আছে মাৰ্কেট HDFC বেংক চাই লাভ নাই
ইয়াতো এটা ৰেজিষ্টেঞ্চৰ পৰা লৈ আছে মাৰ্কেট, কাৰণ মাৰ্কেট এটা ৰেঞ্জতে আছে এইচ বেংক, এইটো আৰু এইটো ৰেঞ্জৰ মাজতে বহুত দিন হৈ আছে। ইয়াতে এটা ট্ৰেণ্ড লাইনো বনি আছে আপোনাৰ, এটা ট্ৰেণ্ড লাইনো বনি আছে। লেটছ চি কালি যদি এইচ বেংক এইটো ব্ৰেক কৰে দেন আমাৰ কাৰণে আৰু ভাল হৈ যাব। অ'কে, ICICI বেংক বহুত বঢ়িয়া। চাওক ইমান বাইং হৈ আছিলে ইয়াতে, চাইছেনে ইমান বাইং হৈ আছিলে, ইমান ষ্ট্ৰং, লাইক 30 মিনিট লাগাতাৰ ওপৰত গৈ আছে। এতিয়া ইয়াৰ পৰা ৰিজেকশ্যন লৈ আছে, এইটো ব্ৰেকআউট দিছিলে, এইটো এটা ইম্পৰ্টেণ্ট মোৰ লেভেল আছিলে, এইটো এটা ইম্পৰ্টেণ্ট লেভেল আছিল, এইটো ব্ৰেকআউট দিছিলে, ব্ৰেকআউট ফেইল হৈ কিনে আহি গৈছে। চ' এতিয়া আমাৰ কাৰণে মানে আমি দেখি আছো যে মেক্সিমাম ষ্টকছে মেবি টপ বনাই দিছে। SBI চাওক এটা মেজৰ আপোনাৰ ট্ৰেণ্ড লাইন ব্ৰেক কৰি কিনে তলত আহিছে। অ'কে, এইটো চাওক ইয়াতে মই অলপমান পুল কৰোঁ, চাওক আজি এক্সেক্টলি এইটো পইণ্টৰ পৰা মাৰ্কেট ৰেজিষ্টেঞ্চ লৈ কিনে তলত আহিছে। চ' নেগেটিভটো লাগি আছে। কোটাক বেংকো আপোনাৰ এইটো এটা ইম্পৰ্টেণ্ট লেভেলৰ পৰা ৰিজেকশ্যন লৈ আছে অলপ চলপ। চ' চাওক এতিয়া চবকেইটাৰ ছাপৰ্ট লেভেল যদি ব্ৰেক হৈছে কালি, লাইক SBI এইবোৰ যোনবোৰ ছাপৰ্ট লেভেল আছে, এইবোৰ যদি ব্ৰেক হৈছে কালি, তেনে আমি এটা ধুনীয়া ফল দেখিব পাম। ইয়াৰলৈকে এইটো টাৰ্গেট আমি ল'ব পাৰিম। HDFC বেংকৰ এইটো ছাপৰ্ট লেভেল, চাওক চবকেইটা ষ্টক ছাপৰ্ট লেভেলৰ কাষত আছে। যদিহে ব্ৰেক কৰে আমি ডাইৰেক্টলি শ্বৰ্ট পজিশ্যন বনাব পাৰিম। অৰেঞ্জ যদি ইহঁতে যদি আজিৰ দিনৰ হাই যদি ব্ৰেক কৰি দিছে, তেতিয়া আমি ইয়াতে প্লেন চেঞ্জ কৰিব লাগিব আমাৰ। অ'কে, যদি আজিৰ দিনৰ হাই যদি ব্ৰেক হৈ গৈছে, তেতিয়া আমি টোটেলি আমাৰ প্লেনটো চেঞ্জ কৰি দিম। চাওঁ ৰাতি যদি আমি চেক কৰিম, ৰাতি আমাৰ লাইক আমেৰিকান মাৰ্কেট কেনেকুৱা গৈ আছে, লাইক কিবা S&P এইবোৰ চব আমি চেক কৰিম ৰাতি। মই UK লাইক ফৰেন ৱৰ্ল্ড মাৰ্কেটো মই চাম। অ'কে, ইণ্ডিয়ান বেংক চাওক, ইয়াতে এটা ইম্পৰ্টেণ্ট ছাপৰ্ট লেভেল আছে, এইটো ব্ৰেকআউট হ'ব পাৰে এটা। চ' ৰিলায়েন্স কি কৰি আছে, ৰিলায়েন্সো আপোনাৰ এটা ইম্পৰ্টেণ্ট লেভেলৰ ব্ৰেকআউট দি কেনে ফেইল হৈ কিনে তলত আহি আছে। চ' ৰিলায়েন্সো উইকনেছ দেখাই আছে। এইটো এটা ইম্পৰ্টেণ্ট ৰেজিষ্টেঞ্চ লেভেল আছিলে মাৰ্কেটৰ। মাৰ্কেট মেবি ৰিলায়েন্সো এটা দিব লাগে এটা তলৰ পিনে, বাট ইয়াতে EMA ছাপৰ্ট আছে। চ' লেটছ চি কি হয়। ইয়াতে চাওঁ আমি ইয়াতে আমি কালি চাম যে ৰিলায়েন্স এইটো লেভেলৰ তলত যায় নে নাযায়, এইটো আমি চেক কৰিব লাগিব। যদি ৰিলায়েন্স যদি বুলিছ হৈ গৈছে দেন মেবি ইমান ডাঙৰ ফল নহ'ব, মেবি মাৰ্কেট তলত নাযাব পাৰে যদি ৰিলায়েন্স যদি ফল নহয়। বাট যদি ৰিলায়েন্স ব্ৰেক হ'ব ধৰিছে দেন আমি আৰু হাইয়েষ্ট কনফাৰ্মেশ্যন পাম যদি এইটো লেভেল যদি ৰিলায়েন্সে ব্ৰেক কৰিছে কালি। চ' লেটছ চি কি হয়। TCSো আপোনাৰ উইকনেছ দেখাই আছে, ভাল উইকনেছ দেখাই আছে TCSে। ইয়াতে চাওক ট্ৰিপল টপ বনাই আহিছে। ইয়াতে যদি মই আপোনাক RSI দেখাওঁ, ইয়াতে চাওক RSI, ইয়াতে চাওক এইবোৰ চিটুৱেশ্যনত আমি RSI অলপমান কনফাৰ্মেশ্যন দিওঁ। চাওক ইয়াতে মাৰ্কেটে অলমষ্ট ছেইম হাইজে বনাইছে, এনেকুৱা নহয় যে তলত বনাইছে। ইয়াতে এটা আপোনাৰ হাই বনাইছে মাৰ্কেটে, এণ্ড ইয়াতে ছেইম এক্সেক্টলি এইটো লেভেলত RSI অভাৰবৰ্ড জ'নত আছে। অ'কে, আকৌ মাৰ্কেট তলত আহিছে, আহি কিনে আকৌ ওপৰত গৈছে, ছেইম লেভেলত হাই বনাইছে, বাট এতিয়া RSI তলত বনিছে। মানে RSI মিনছ হোৱাট, ৰিলেটিভ ষ্ট্ৰেংথ ইণ্ডেক্স। মানে এইটো বুজাই আছে যে মাৰ্কেটেতো হাই বনাইছে বাট ষ্ট্ৰেংথ নাই ইমান মাৰ্কেটত হাই বনাই। অ'কে, ছেকেণ্ড টাইম আকৌ মাৰ্কেট ওপৰত গৈছে, বাট এইটো হাইট লৈছে, বাট আকৌ RSI ইয়াতে। তো চাওক এতিয়া RSIও আপোনাৰ ডাইভাৰজেঞ্চো ইয়াতে কাম কৰি আছে। এতিয়া মেবি এইটো ফেইলো হৈ যাব পাৰে, এইটো এনেকুৱা ইমানো ডাঙৰ কথা নহয় যে ফেইল হয়। চাওক এইটো মোৰ এতিয়া চবকেইটা ছেক্টৰ মই আপোনাক দেখাই আছো, চবকেইটা বস্তু মই আপোনাক দেখাই আছো। এতিয়া কালি কি হ'ব এইটো কোনো নাজানো। অ'কে, চ' আমাৰ মানে এইটো আমাক কনফাৰ্মেশ্যন দি আছে। চ' RSI অভাৰবৰ্ড আছে, তো আমি ডাইভাৰজেঞ্চ দেখিছোঁ ইয়াতে। অ'কে, চ' TCS আপোনাৰ উইকনেছ দেখাব ধৰিছে। এতিয়া যদি TCS ইন কেছ আপোনাৰ এইটো লেভেল যদি ব্ৰেক কৰি দিছে দেন আমি আৰু ফল দেখিব পাম। অ'কে, ভাৰতী এয়াৰটেল চাওক, ভাৰতী এয়াৰটেল আপোনাৰ ভাৰতী এয়াৰটেল বুলিছ হৈ আছে, বাট ইয়াতে আপোনাৰ এটা ট্ৰেণ্ড লাইন গৈ আছে। লেটছ চি কি হয়। কালি যদি ভাৰতী এয়াৰটেল পজিটিভ থাকে নে উইকনেছ দেখাই চাওঁ কি হয়। এইটো এটা ইম্পৰ্টেণ্ট ছাপৰ্ট লেভেল হ'ব। অ'কে, এইটো এটা ফাৰ্ষ্ট ছাপৰ্ট লেভেল হ'ব ইয়াতে। চ' চাওঁ কালি কি হয়, এইটো আমি ষ্টকটো চাই থাকিম। ইনফ'চিছো পজিটিভ হৈ আছে। অ'কে, এই ভাৰতী এয়াৰটেল এণ্ড ইনফ'চিছ দুটা পজিটিভ হৈ আছে, এইটো এটা ৰেজিষ্ট্ৰেশ্যন হ'ব আছে। চ' লেটছ চি, আমি চব ছেক্টৰ আমি কালি নজৰ ৰাখিম, এণ্ড সেইটো হিচাপত আমি আমাৰ প্লেনছবোৰ মানে আমি বনাম কেনেকৈ কি কৰিম। চ' চাওক এতিয়া নিফটিৰ ভিউ আপোনাক মই দি দিছোঁ, নিফটিৰ ভিউ অলপমান নিগেটিভ হৈ আছে। বেংক নিফটিও আপোনাক মই দি দিছোঁ। OI এবাৰ চেক কৰি লওঁ। OI চাওক, OI আপোনাৰ 150 ৰ পৰা 150 ৰ মাজত আছে। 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 150
Okay, so ইয়াতে চাওক আপুনি 52,000 of major OI আছে আৰু support আছে আপোনাৰ 51,000 bank nifty 51,000 of major support আছে 51,000 এইটো যোনটো মই মাৰ্ক কৰিছোঁ যে চ' 51,000ত আমাৰ মেজৰ ছাপৰ্ট লেভেল আছে এইটো যদি ব্ৰেক হৈ গৈছে আমাৰ ডাইৰেক্টলি নেক্সট ছাপৰ্ট আছে 50,500 50,500 50,500 ইয়াতে আছে সেইবোৰ চব মোৰ লেভেলছ পাৰ কৰি কিনে ইয়াতে চ' চাইছে ইয়াতে একো মেজৰ ছাপৰ্ট লেভেল নাই মাৰ্কেটত এনেকুৱা ফাৰ্ষ্ট যদি এই দুটা ব্ৰেক হৈ গৈছে তেনেহ'লে মেজৰ ফল এটা দেখিব পাম এণ্ড ৰেজিষ্টেঞ্চ আছে আপোনাৰ ফাৰ্ষ্ট ৰেজিষ্টেঞ্চ আছে 51,500 51,500 আছে আপোনাৰ এইটো লেভেল ইয়াতে ৰেজিষ্টেঞ্চ আছে মেজৰ ইয়াতে দেখাইছে বাট আমি ইয়াৰ লগত ধৰি ৱেইট কৰিম ইয়াতে যদি আমি শ্বৰ্ট কৰোঁ আমাৰ ইয়াৰ ওপৰত বা ইয়াৰ ওপৰত আমাৰ ষ্টপ আছে ৰাইট চ' চাওঁ কি হয় নেক্সট আছে আপোনাৰ 52,000 52,000 বহুত দূৰত চ' লেটছ চি কি হয় আমি নিফটিৰ চাই লওঁ এবাৰ নিফটিত আপোনাৰ নিফটি আপোনাৰ ইয়াতে আছে 25,000 মেজৰ ছাপৰ্ট আছে এইটো এইটো 25% লেভেল মানে এইটো জোনে ধৰিব পাৰে আপুনি এইটো জোনত মেজৰ ছাপৰ্ট আছে মাৰ্কেটৰ অ'কে এইটো ব্ৰেক হ'লে ডাইৰেক্টলি ছাপৰ্ট আছে 24,900 অ'কে এইটো হৈছে মেজৰ ছাপৰ্ট লেভেল এইটো ব্ৰেক হ'লে এইটো মেজৰ ছাপৰ্ট লেভেল নেক্সট আছে আপোনাৰ 24,000 ডাইৰেক্টলি আছে 24,000 24,500 বহুত তলত আছে চ' এইবোৰ আপোনাৰ ইয়াতে ছাপৰ্ট লেভেলছ আছে আপোনাৰ ইয়াতে ৰিচেণ্টলি যদি চাওঁ 24,900 ছাপৰ্ট আছে 24,800 ছাপৰ্ট আছে এণ্ড 24,700 চ' ৰেজিষ্টেঞ্চো ইয়াতে বহুত আছে চ' ইয়াতে নিজৰ ফাইট হৈ আছে কৰিছে ইয়াৰ্ছৰ মাজত চ' লেটছ চি কি হয় ইয়াতে আপোনাৰ নিফটি 3,000 নিজৰ লোৱাই আছে 25,500 গৈছে নিজৰ লোৱা 55 lakhs চ' এইবোৰ হৈছে আমাৰ কাৰণে মেজৰ মেজৰ লেভেলছ বেনিফিট কাৰণে চ' আই হোপ আপুনি বুজি পাই আছে আমি কেনেকৈ এনালাইজ কৰোঁ কেনেকৈ আমি এইবোৰ ৰাখোঁ চ' চাওঁ এতিয়া কি হয় মাৰ্কেটত এতিয়া এনেকৈ নহয় যে আমি ভিউ এতিয়া এতিয়া চাওক মেক্সিমাম বস্তু দেখাই আছে যে মাৰ্কেট মে বি এটা ফল দিব লাগে অ'কে এতিয়া আমি কেতিয়া ট্ৰেড ল'ম যেতিয়া আমাৰ কনফাৰ্মেশ্যন থাকিব যেতিয়া আমাৰ যেতিয়া আমি চিয়'ৰ হ'ম যেতিয়া আমাৰ লাইক আমাৰ প্ৰপাৰ ছেটআপ বনিব এতিয়া আমাৰ প্ৰপাৰ ছেটআপ কেনেকৈ বনিব যেতিয়া আমাৰ মাৰ্কেটে প্ৰপাৰলি আমাৰ ছাপৰ্ট লেভেলটো ব্ৰেক কৰি আছে চবকেইটা ছেক্টৰো ব্ৰেক কৰি আছে দেন আমি তাতে এটা ফাষ্ট মুভ ল'ম মাৰ্কেটত যেতিয়া আমাৰ অপৰচুনিটি আমি দেখি আছোঁ এতিয়া বোলে চাওক আমি একো অপৰচুনিটি দেখা নাই দেন আমি একো ট্ৰেড ইয়াতে নলওঁ যেতিয়ালৈকে আমাৰ প্ৰপাৰ আমি কনফাৰ্মেশ্যন নাপাওঁ আমি ট্ৰেড নলওঁ অ'কে চ' মই মাৰ্কেটৰ ওচৰত আপোনাক মই গাইডেঞ্চটো দি থাকিম চ' এইটোৱে মোৰ ভিউ আছিলে এইটো যদি এতিয়া মই এইটো লেভেলছৰ মতে যদি কালি যদি আমি অপৰচুনিটি দেখা পাওঁ দেন আমি ডেফিনেটলি আমি ট্ৰেড আমি এক্সিকিউট কৰিম অ'কে চ' ডেটছ অল ফৰ টুডে